ফাইনালি গাইস রেপন দা ক্লক পালো মই বহি পেলাই লৈছো হেল্লো মই মৰমৰ ভাইটি ভণ্টি আৰু লগৰ দেহকল তো কি খবৰ আপোনাৰ ভালে আছে ময়ো ভালে আছো আৰু বহুত দিন পিছত আকৌ আজি ভিডিঅ' বনাই আছো তো আজি মানে সামগ্ৰী গৈছো দুজন ইউটিউবাৰ আহিব নবানিতাস ব্লগ এণ্ড অহমৰ ৰিপন সো মই বহুত দিন ধৰি ভাবি আছো তেখেতৰ লগ কৰিম সো আজি ফাইনালি হিহঁতে শিৱসাগৰ গৈ আছে আৰু আমি সামগ্ৰীত লগ কৰিম আৰু এতিয়া গৈ আছো সো ভিডিঅটো ফুল চাই থাকিব স্কিপ নকৰাকৈ ফুল চাই থাকিব সো গাইজ ৰিপন দাই কৈছিলে যে আমনি পিছত সামগ্ৰী লগ কৰিব এতিয়া আমনি আছে সো আমনি নহয় সামগ্ৰী পিছতহে আমনি সামগ্ৰীৰ পিছতহে আমনি আহে আমনিৰ পিছত কলিয়াবৰ সো এইটো প্ৰব্লেমৰ কাৰণে মই ভাবিছো সামগ্ৰীৰ পৰা গুচি গ'ল তো এতিয়া কলিয়াবৰ লগ কৰিম হ'ব একো নাই কলিয়াবৰ লগ কৰিম ফাইনালি গাইজ ৰিপন দা লগ পালো এতিয়া ৰিপন দাই কিবা কিবি কৈ দিব বহুত কষ্টৰ পিছত এতিয়া কলিয়াবৰ মই ভাবিছো সামগ্ৰী যাম এতিয়া কলিয়াবৰ আহি পেলাই লগ কৈছো আৰু এইফালে আছে মেম মেম আপুনি কিবা কৈ দিব বিগ ফ্ৰেণ্ড ঠিক আছে থেংক ইউ আৰু এইপিনে আছে কৈ দিয়ক কিবা কিবি এইপিনে আছে ধীৰাজ ভাই তো কি তুমি কিবা কবা অলপ লাজ পাই আচ্ছা কোৱা মই বহি পেলাই লৈছো ফটোটো ইমান দাঙি যাব মোৰ ঘৰ আমবাগান ইয়াৰ পৰা 10 কিলোমিটাৰ আৰু চামাগুৰিৰ পৰা যদি আহোঁ তেনেহ'লে 5 কিলোমিটাৰ মোৰ ব্লগ হান্নান ব্লগছ বুলি আছে ঠিক আছে ছাপৰ্ট কৰিব আৰু তো এতিয়া ফাইনেলি সিহঁত গ'লগৈ চ' লগ পাই বহুত ভাল লাগিছে চ' গাইজ ৰিপন দা আৰু নবানিতা ভাগ লগ কৰি বহুত ভাল লাগিছে একদম সঁচাকৈ বহুতে চ' আমি চামাগুৰি গুচি গৈছিলোঁ ভাবিছো চামাগুৰি মিটাৰটো হ'ব চ' এতিয়া কলিয়াবৰ হ'ল তো বহুতেই ভাল লাগিছে একদম পুৰা মজা আজি বহুত ভাল লাগিছে মনটো চ' ইয়ালৈকে যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।